অসম আৰক্ষীক কলংকিত কৰা, অসম আৰক্ষীৰ খাকি পোছাকত কলংকৰ দাগ খনা, দাগী আৰক্ষীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা, দৃষ্টান্তমূলক শাস্তি গ্ৰহণ কৰা হৈছে আৰক্ষীৰ বিৰুদ্ধে, অপৰাধী আৰক্ষীৰ বিৰুদ্ধে অসম আৰক্ষীৰ দৃষ্টান্তমূলক শাস্তি, এটা টুইট, আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ এটা টুইট, আৰু এই টুইটটোত দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ কথা উল্লেখ কৰা হৈছে। দৰং জিলাৰ এছ পি ৰাজমোহন ৰায়ক বৰ্খাস্ত কৰা হৈছে চাকৰিৰ পৰা। ধূলাকাণ্ডৰ অন্যতম অভিযুক্ত, ধূলাকাণ্ডৰ অন্যতম খলনায়ক এইজন ৰাজমোহন ৰায়ক অৱশেষত বৰ্খাস্ত কৰা হৈছে। এয়া চাওক, এয়া ৰাজমোহন ৰায়, দৰং জিলাৰ তদানীন্তন এছ পি ৰাজমোহন ৰায়ক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে। আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ এটা টুইট, এয়া এই মুহূৰ্তত টুইট আমি দেখুৱাইছোঁ আপোনাক। এয়া আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ টুইট, আৰু এক্স যোগে, ছ'চিয়েল মিডিয়া এক যোগে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এগৰাকী অপৰাধী আৰক্ষী বিষয়াৰ বিৰুদ্ধে লোৱা কঠোৰ পদক্ষেপৰ কথা উল্লেখ কৰিছে। স্বাভাৱিকতেই এক আদৰণীয় পদক্ষেপ, কাৰণ আৰক্ষীৰ বিৰুদ্ধে অনেক অভিযোগ উত্থাপন হয়, আৰক্ষীয়ে অপৰাধীৰ সৈতে মিতিৰালি কৰাৰ অনেক অভিযোগ উত্থাপন হয়, আৰু সেই অভিযোগৰ পাছত বিভিন্ন ধৰণৰ তদন্তৰ কথা কোৱা হয়, কিন্তু তদন্ত বিভিন্ন সময়ত গেঠেলা মৰা পৰিলক্ষিত হয়, আৰু তাৰ মাজতে এক আদৰণীয় পদক্ষেপ গ্ৰহণ কৰিছে অসম আৰক্ষীয়ে। আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে টুইট যোগে উল্লেখ কৰিছে, তদানীন্তন দৰং জিলাৰ আৰক্ষী অধীক্ষক ৰাজমোহন ৰায়ক চাকৰিৰ পৰা বৰ্খাস্ত কৰাৰ কথা উল্লেখ কৰা হৈছে। ইন পাৰ্চুৱেঞ্চ অফ পলিচি অফ জিৰ' টলাৰেঞ্চ টুৱৰ্ডছ মাল প্ৰেক্টিচেছ ইন আছাম পুলিচ, শ্ৰী ৰাজমোহন ৰায় এ পি এছ দ্য দেন ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ দৰং হেজ বিন এৱাৰ্ডেড অফ ডিছমিছেল ফ্ৰম ছাৰ্ভিচ উইচ শ্বেল অৰ্ডিনেৰিলি বি ডিছকোৱালিফিকেশ্যন ফৰ ফিউচাৰ এমপ্লয়মেণ্ট অন এপ্ৰিল ফাৰ্ষ্ট 2024 বাই @mygovassam। এনেদৰে আৰক্ষী সঞ্চালক প্ৰধানৰ এটা বিশেষ টুইট য'ত উল্লেখ কৰা হৈছে তদানীন্তন দৰং জিলাৰ এছ পি ৰাজমোহন ৰায়ক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে। কিন্তু কি কাৰণত বৰ্খাস্ত কৰা হ'ল আপোনাৰ নিশ্চয় মনত আছে, সকলোৰে মনত আছে, সমগ্ৰ দৰং জিলা কঁপাই যোৱা, সমগ্ৰ ৰাজ্য কঁপাই যোৱা ধূলাকাণ্ড, এগৰাকী বন কৰা কিশোৰীৰ ৰহস্যজনক মৃত্যু, আৰু সেই ৰহস্যজনক মৃত্যুক এগৰাকী আৰক্ষী অধীক্ষকে কেনেদৰে বিপথে পৰিচালিত কৰিছিল, অন্যতম খলনায়ক হিচাপে পৰিগণিত হৈছিল পৰৱৰ্তী সময়ছোৱাত এইজন ৰাজমোহন ৰায়, আৰু সেই ধূলাকাণ্ডৰ যি ভুক্তভোগী আছিল আৰতি তুৰি নামৰ এগৰাকী বন কৰা কিশোৰী, 11 বছৰীয়া এগৰাকী কিশোৰীক কেনেদৰে ধৰ্ষণ কৰি হত্যা কৰা হৈছিল, আৰু সেই সমগ্ৰ ঘটনাক গাব দিয়াৰ এইজন মূল অভিযুক্ত, এইজন খলনায়ক, আৰক্ষীৰ বেশ পৰিধান কৰা, আৰক্ষীৰ পোচাক পৰিধান কৰা আৰক্ষী অধীক্ষক, এখন জিলাৰ আৰক্ষী অধীক্ষকৰ দায়িত্ব গ্ৰহণ কৰি জিলাবাসীক যি নিৰাপত্তা সুৰক্ষাৰ দায়িত্বত নিয়োজিত হৈ থকা এইজন খাকি পোচাকধাৰী অপৰাধী, কুখ্যাত অপৰাধী এইজন ৰাজমোহন ৰায়ক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে। আৰু এইজন ৰাজমোহন ৰায়ে ভুৱা প্ৰমাণ পত্ৰ দিছিল আৰতি তুৰিয়ে আত্মহত্যা কৰা বুলি। সমগ্ৰ ঘটনাক বিপথে পৰিচালিত কৰাৰ যেন নিয়ন্ত্ৰণ কৰিছিল এইজন দৰং জিলাৰ আৰক্ষী অধীক্ষকে। 5 লাখ টকাৰ বিনিময়ত ভুৱা প্ৰমাণ পত্ৰ দিয়া হৈছিল আৰতি তুৰিৰ হত্যা নহয়, আৰতি তুৰিৰ ধৰ্ষণ হোৱা নাছিল, আৰতি তুৰিয়ে আত্মহত্যা কৰা বুলি ভুৱা প্ৰমাণ পত্ৰ দিছিল এইজন আৰক্ষী অধীক্ষক ৰাজমোহন ৰায়ে। মাত্ৰ 11 বছৰীয়া এগৰাকী কিশোৰীয়ে আত্মহত্যা কৰা বুলি ভুৱা প্ৰমাণ পত্ৰ দি অপৰাধীৰ পৰা, মূল অভিযুক্তৰ পৰা 5 লাখ টকাৰ কমিছন লৈছিল এইজন আৰক্ষী অধীক্ষক, তদানীন্তন আৰক্ষী অধীক্ষক ৰাজমোহন ৰায়ে। সেয়া আছিল 2022 চনৰ কথা, 2022 চনৰ 11 জুনত সংঘটিত হৈছিল সেই লোমহৰ্ষক হত্যাকাণ্ড। এছ এছ বিৰ এজন জোৱান, কৃষ্ণ কমল বৰুৱা নামৰ এছ এছ বিৰ এজন জোৱানৰ ঘৰত বন কৰা হিচাপে আছিল ধূলাৰ আৰতি তুৰি নামৰ 11 বছৰীয়া কিশোৰীগৰাকী, আৰু সেই বন কৰা কিশোৰীগৰাকীক এছ এছ বি জোৱান কৃষ্ণ কমল বৰুৱাই ধৰ্ষণ কৰি হত্যা কৰি জীপ লৈ ঘৰত চিলিং ফেনত ওলমাই থৈছিল আৰতি তুৰিৰ মৃতদেহ। আৰু সমগ্ৰ ঘটনাক বিপথে পৰিচালিত কৰি আৰতি তুৰি আত্মহত্যাৰ ৰূপ দিবলৈ চেষ্টা চলাইছিল সেই লোমহৰ্ষক হত্যাকাণ্ডত। আৰু তাৰপিছত 5 লাখ টকাৰ বিনিময়ত এইজন ৰাজমোহন ৰায়ে ভুৱা প্ৰমাণ পত্ৰ দিছিল আৰতি তুৰিয়ে আত্মহত্যা কৰা বুলি।
কেবল ৰাজমোহন ৰায়ে নহয়, এই সমগ্র ঘটনাত আন কেইবাগৰাকীও আৰক্ষী বিষয়া জড়িত হৈ পৰিছিল। কেইবাগৰাকীও আৰক্ষী বিষয়া জড়িত হৈ পৰিছিল এই সমগ্র ঘটনাত। ধুলা থানার ভারপ্রাপ্ত আৰক্ষী বিষয়া উৎপল বৰাৰ পৰা আৰম্ভ কৰি ৰাজমোহন ৰায়ৰ কথা আমি কলোৱে, সমান্তৰালকৈ অতিৰিক্ত আৰক্ষী অধীক্ষক ৰূপম ফুকনৰ পৰা আৰম্ভ কৰি তদন্তকাৰী বিষয়া মুঠ চাৰিজনকৈ আৰক্ষী বিষয়াক নিলম্বন কৰা হৈছিল, গ্ৰেপ্তাৰ কৰা হৈছিল। আৰু সেই গ্ৰেপ্তাৰ হোৱাৰ পাছত এইজন আৰক্ষী অধীক্ষক এইজন ৰাজমোহন ৰায়ক অৱশেষত চাকৰিৰ পৰা বৰখাস্ত কৰা হৈছে। স্বাভাৱিকতে অসম আৰক্ষীৰ এক আদৰণীয় পদক্ষেপ। এই মুহূৰ্তত সকলোৱে আদৰণি জনাইছে অসম আৰক্ষীৰ এই পদক্ষেপক। শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে, স্বাভাৱিকতে এটা আদৰণীয় পদক্ষেপ। এতিয়া প্ৰশ্ন হৈছে যে বাকীসকলৰ বিৰুদ্ধে কেতিয়া এনেধৰণৰ শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব। এই প্ৰসংগতে ক'ব বিচাৰিম যে সমগ্ৰ ঘটনাক গাব দিয়াৰ পাছত কিন্তু ভুক্তভোগী এই পৰিয়ালটোৱে ন্যায়ৰ অপেক্ষাত বাট চাই আছিল। মুখ্যমন্ত্ৰীক আহ্বান জনাইছিল আৰতি তুৰীৰ দুৰ্ভগীয়া পিতৃ মাতৃ। আমি সেই দৃশ্য দেখুৱাইছোঁ আপোনালোকক সম্পাদিত ৰূপত কিছু। আৰতি তুৰীৰ পিতৃ মাতৃয়ে মুখ্যমন্ত্ৰীক আহ্বান জনাইছিল তেওঁলোকক ন্যায় লাগে। আমি দেখুৱাইছোঁ এবাৰ সেই দৃশ্য আপোনাক আকৌ। এয়া মাতৃ, এয়া পিতৃ, হাতত আৰতি তুৰীৰ ফটো লৈ এনেদৰে ন্যায় ভিক্ষা কৰিছিল এই দুৰ্ভগীয়া পৰিয়ালটোৱে। মুখ্যমন্ত্ৰীক আহ্বান জনাইছিল এই পৰিয়ালটোক ন্যায় লাগে। দৰং আৰক্ষীয়ে মিছা কৈছে সমগ্ৰ ঘটনাক গাব দিয়াৰ চেষ্টা চলাইছে। আৰতি তুৰী আত্মহত্যা কৰা নাই। পিতৃ মাতৃয়ে বাৰে বাৰে কৈ আহিছে যে তেওঁলোকৰ কন্যাক হত্যা কৰা হৈছে। বন কৰা হিচাপে আছিল এই দৰিদ্ৰ পৰিয়ালটোক। দৰিদ্ৰতাৰ সুযোগ লৈ কৃষ্ণ কমল বৰুৱাই লৈ গৈছিল আৰতি তুৰীক বন কৰা হিচাপে। আৰু সেই 11 বছৰীয়া কিশোৰীগৰাকীক অতি নৃশংসভাৱে ধৰ্ষণ কৰি হত্যা কৰি সমগ্ৰ ঘটনাক আত্মহত্যাৰ ৰূপ দিবলৈ চেষ্টা চলালে। আৰু আটাইতকৈ দুৰ্ভাগ্যজনক বিষয় যে অপৰাধীক 5,00,000 টকাৰ বিনিময়ত সহযোগ কৰিলে খোদ দৰং জিলাৰ আৰক্ষী অধীক্ষকগৰাকীয়ে, যি সৰ্বোচ্চ আসনত বহিছে আৰক্ষীৰ, দৰং জিলা আৰক্ষীৰ। সেইগৰাকী আৰক্ষী বিষয়াই যদি এনে কৰ্মকাণ্ড কৰে তেতিয়াহ'লে আৰক্ষীৰ স্বচ্ছতা, আৰক্ষীৰ বিশ্বাসযোগ্যতাৰ ওপৰত কি থাকিব, সেয়া এটা ডাঙৰ প্ৰশ্ন। আৰু অৱশেষত তদন্ত, মুখ্যমন্ত্ৰীৰ নিৰ্দেশত তদন্ত আৰম্ভ হ'ল। পুৰণি ফাইল মুখ্যমন্ত্ৰীৰ নিৰ্দেশত খোল খালে। এই দুৰ্ভগীয়া পৰিয়ালটোৰ বাসগৃহত মুখ্যমন্ত্ৰী উপস্থিত হ'ল। আৰু মুখ্যমন্ত্ৰী উপস্থিত হৈ আশ্বাস প্ৰদান কৰিলে দুৰ্ভগীয়া পিতৃ মাতৃক যে তেওঁলোকক ন্যায় প্ৰদান কৰিব মুখ্যমন্ত্ৰীয়ে। আৰু সেই মৰ্মেই পুৰণি গোচৰৰ ফাইল খোলা হ'ল। আৰু সেই ফাইল খোলাৰ লগে লগে এটা এটাকৈ সেই কলা উদ্ধাৰ ফাদিল হ'ল, এটা এটাকৈ সেই কলা অকথিত কাহিনী ফাদিল হ'ল, য'ত নেকি এইসকল আৰক্ষী, শীৰ্ষ আৰক্ষী বিষয়া কেনেদৰে জড়িত হৈ পৰিল মাত্ৰ এজন এটা অপৰাধীক ৰক্ষণাবেক্ষণ দিবলৈ গৈ। এটা অপৰাধীক সুৰক্ষা দিবলৈ গৈ অপৰাধীৰ পৰা 5,00,000 টকা লৈ এই ভয়ংকৰ কাণ্ড সংঘটিত কৰিলে। এটা লোমহৰ্ষক হত্যাকাণ্ডক আত্মহত্যাৰ ৰূপ দিবলৈ চেষ্টা কৰিলে। আৰু যাৰ বাবে ন্যায় লাভৰ পৰা বঞ্চিত কৰা হ'ল এটা দুৰ্ভগীয়া পৰিয়ালক, এটা দৰিদ্ৰ পৰিয়ালক। আৰু অৱশেষত এই দুৰ্ভগীয়া পৰিয়ালটোৰ কাষত উপস্থিত হ'ল মুখ্যমন্ত্ৰীগৰাকী। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে যেতিয়া বাৰ্তালাপ কৰিছিল আৰতি তুৰীৰ পিতৃ মাতৃৰ সৈতে, তেতিয়াই মুখ্যমন্ত্ৰীগৰাকীয়ে পতিয়ন গৈছিল যে তাত কিবা এটা ৰহস্য আছে। আৰতি তুৰীৰ পিতৃ মাতৃৰ সৈতে কথা পাতিয়ে মুখ্যমন্ত্ৰীয়ে বুজি উঠিছিল যে তাত কিবা এটা ৰহস্য আছে। আৰক্ষীৰ ক'ৰবাত বৃহৎ সুৰুঙা আছে, যাৰ বাবে মুখ্যমন্ত্ৰীয়ে তাৎক্ষণিকভাৱে নিৰ্দেশ দিছিল এই ঘটনাৰ পুনৰ তদন্তৰ বাবে। আৰু তাৰ পিছৰ পৰিস্থিতি এয়া আমি আপোনালোকক দেখুৱাইছিলোঁ, জনাইছিলোঁ প্ৰতিটো খবৰ ধূলাকাণ্ডৰ, য'ত নেকি অতিৰিক্ত আৰক্ষী অধীক্ষক ৰূপম ফুকনৰ পৰা আৰম্ভ কৰি ধূলা থানাৰ তদন্তকাৰী বিষয়া, ধূলা থানাৰ ভাৰপ্ৰাপ্ত বিষয়া উৎপল বৰালৈ কেনেদৰে লিপ্ত হৈ পৰিছিল এজন SSBৰ জোৱান, এটা কুখ্যাত অপৰাধী, এটা হত্যাকাণ্ডৰ অভিযুক্ত কেনেদৰে 5,00,000 টকাৰ বিনিময়ত ৰক্ষণাবেক্ষণ কৰা হ'ল। কেৱল ইমানেই নহয়, আনকি পোষ্টমৰ্টেম ৰিপৰ্টক লৈও বহুখিনি প্ৰশ্ন উত্থাপন হৈছিল। চিকিৎসকসকলকো সোধা পোছা কৰা হৈছিল, ভুৱা পোষ্টমৰ্টেম ৰিপৰ্ট দিয়া হৈছিল সমগ্ৰ তদন্ত প্ৰক্ৰিয়াৰ ক্ষেত্ৰত। মুঠৰ ওপৰত ৰক্ষণাবেক্ষণ দিব লাগে অপৰাধীক। যদি অপৰাধীৰ সৈতে এখন জিলাৰ শীৰ্ষ আৰক্ষী বিষয়া এনেদৰে টকাৰ লোভত কমিশ্যনৰ বিনিময়ত ৰক্ষণাবেক্ষণ দিয়ে, তেতিয়াহ'লে ন্যায় কেনেদৰে লাভ কৰিব ভুক্তভোগীয়ে? ন্যায়ৰ প্ৰতি, ন্যায় ব্যৱস্থাৰ প্ৰতি, আইন ব্যৱস্থাৰ প্ৰতি, আৰক্ষীৰ ব্যৱস্থাৰ প্ৰতি ৰাইজৰ আস্থা, বিশ্বাস কেনেদৰে থাকিব যদি শীৰ্ষ আৰক্ষী বিষয়াজনে, এখন জিলাৰ শীৰ্ষ আৰক্ষী বিষয়াজনে অপৰাধীৰ সৈতে মিতিৰালি কৰে, অপৰাধীৰ সৈতে সন্না পুতুকা কৰি টকাৰ বিনিময়ত অপৰাধ গাব দিবলৈ চেষ্টা কৰে?
কিন্তু এই ক্ষেত্ৰত কিছু ব্যতিক্ৰমী পদক্ষেপ গ্ৰহণ কৰিলে আৰক্ষীয়ে। আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে গুৰুত্ব সহকাৰে ল'লে এই সমগ্ৰ বিষয়টো আৰু অৱশেষত চাকৰিৰ পৰা বৰ্খাস্ত কৰা হ'ল ৰাজমোহন ৰায়ক, এইজন কলংকিত আৰক্ষী অধীক্ষক, তদানীন্তন আৰক্ষী অধীক্ষক। এইজন কলংকিত আৰক্ষী অধীক্ষকে অসম আৰক্ষীক কলংকিত কৰি তুলিছিল আৰু সেই কলংকৰ দাগ মুচিবলৈ এতিয়া আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এই কঠোৰ পদক্ষেপ গ্ৰহণ কৰি শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰি চাকৰিৰ পৰা বৰ্খাস্ত কৰা হ'ল। 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ চাকৰিৰ পৰা বৰ্খাস্ত কৰা হ'ল। কিছুদিন পূৰ্বে জামিনত মুকলি হৈ আহিছিল ৰাজমোহন ৰায়, জামিনত মুকলি হৈ আহিল যদিও এইবাৰ কিন্তু এই চৰম শাস্তি, দৃষ্টান্তমূলক শাস্তিৰ সন্মুখীন হ'বলগীয়া হ'ল আৰু স্বাভাৱিকতে সকলোৱে আদৰণি জনাইছে অসম আৰক্ষীৰ এই পদক্ষেপক। এনে অনেক অপৰাধী আছে, অনেক অপৰাধীৰ সৈতে অনেক আৰক্ষী আছে, একাংশ আৰক্ষী বিষয়ে এনেদৰে অপৰাধীৰ সৈতে মিতিৰালি কৰি আহিছে যাৰ পৰিপ্ৰেক্ষিতত বাৰে বাৰে বদনামী হ'বলগীয়া হৈছে অসম আৰক্ষী। আৰতি তুৰিৰ এই কাণ্ডৰ পিছত, ধূলা কাণ্ডৰ পিছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল, অপৰাধৰ বিৰুদ্ধে জিৰ' টলাৰেঞ্চ নীতিৰ কথা উল্লেখ কৰিছিল, নাৰীক সন্মান কৰিবলৈ, মহিলাক সন্মান কৰিবলৈ নিৰ্দেশ দিছিল, আহ্বান জনাইছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। বিশেষকৈ আৰক্ষীয়ে যাতে নাৰী মহিলাসকলক ভালদৰে ব্যৱহাৰ কৰে তাৰ বাবে কঠোৰ নিৰ্দেশ দিছিল। এছ পি সন্মিলনসমূহতো মুখ্যমন্ত্ৰীগৰাকীয়ে এই বিষয়সমূহে উত্থাপন কৰি আহিছিল, কিন্তু তাৰ পিছতো দেখা গৈছে একাংশ আৰক্ষী থানাত নাৰী মহিলাক অশালীন ব্যৱহাৰ কৰা হয়, যৌন নিৰ্যাতন চলোৱা হয়, ক'ৰবাত উলংগ হ'বলৈ দি ফটো তোলা হয়, ভিডিঅ' প্ৰস্তুত কৰা হয়, এনেকুৱা ধৰণৰ অনেক বিতৰ্কিত কাণ্ড সংঘটিত কৰিছে অসম আৰক্ষী আৰু সেইসকলৰ বিৰুদ্ধেও সময়ে সময়ে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰি আহিছে অসম আৰক্ষীয়ে। আৰু ধূলাকাণ্ডৰ এইজন অন্যতম অভিযুক্ত খলনায়ক, এছ পি দৰে দায়িত্বত থকা শীৰ্ষ আৰক্ষী বিষয়া ৰাজমোহন ৰায়ক অৱশেষত চাকৰিৰ পৰা বৰ্খাস্ত কৰা হ'ল। আপুনি কিভাবে এই বিষয়ত জনাওক আপোনাৰ মতামত। আৰক্ষীৰ সৈতে হয়তো আপোনাৰ বিভিন্ন ধৰণৰ অভিজ্ঞতা আছে, অপৰাধীৰ সৈতে আৰক্ষীৰ মিতিৰালিৰ কথা আপুনি হয়তো বহুখিনি জানে বা আপোনাৰ অভিজ্ঞতা আছে, জনাওক আপোনাৰ মতামত। এনে অপৰাধী আৰক্ষীৰ বিৰুদ্ধে আৰু কি ব্যৱস্থা গ্ৰহণ কৰা উচিত অসম আৰক্ষীয়ে, যাৰ বাবে অসম আৰক্ষীৰ যিটো নিকা, যিটো স্বচ্ছতা, সেই স্বচ্ছতা আৰু নিকা ভাৱমূৰ্তি বৰ্তাই ৰাখিব পাৰে অসম আৰক্ষীয়ে, জনাব আপোনাৰো মতামত। এই প্ৰসংগতে উল্লেখ কৰিব পাৰি, জোনমণি ৰাভাৰ মৃত্যুৰ পিছত লখিমপুৰ আৰক্ষী আৰু অপৰাধীৰ যি মিতিৰালি, যি গোপন অধ্যায়, সেই অধ্যায় ফাদিল হৈছিল। নকল সোণ আৰু জালনোট সৰবৰাহকাৰীৰ সৈতে কমিশ্যনৰ লোভত কেনেদৰে লখিমপুৰ আৰক্ষী লিপ্ত হৈছিল অপৰাধীৰ কাৰ্যকলাপত, অপৰাধীৰ সৈতে লেটিপেটি কৰি টকাৰ কমিশ্যনৰ অংকত ব্যস্ত হৈ থাকে লখিমপুৰ আৰক্ষী। জোনমণি ৰাভাৰ মৃত্যুৱে কিন্তু সেই কলা অধ্যায়ো উন্মোচিত কৰিছিল। গতিকে আগন্তুক সময়ছোৱাত এনে অপৰাধী আৰক্ষীসকলৰ বিৰুদ্ধে অসম আৰক্ষী আৰু কি পদক্ষেপ গ্ৰহণ কৰে সেয়াও লক্ষণীয় হ'ব। ধন্যবাদ।